ও নম শিৱায়, নমস্কাৰ বন্ধুবান্ধী সকল, দৈনিক ৰাশিফল ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ। এই ৰাশিফলৰ ভিডিঅ'টো হৈছে 2024 চনৰ মে' মাহৰ 14 তাৰিখ, বাৰ হ'ব মংগলবাৰ, অসমীয়া বহাগ মাহৰ 31 তাৰিখ। আজি শ্ৰী শ্ৰী জাহ্নৱী পূজা। বন্ধুসকল, শুক্ৰ সপ্তমী, আজিৰ তিথি হ'ব শুক্লা সপ্তমী, তাৰপিছতে শুক্লা অষ্টমী তিথি আৰম্ভ হ'ব, নক্ষত্ৰ হ'ব পুৰিচা নক্ষত্ৰ, তাৰপিছতে অশ্লেষ নক্ষত্ৰ আৰম্ভ হ'ব। আজি যোগ হ'ব গণ্ড যোগ, তাৰপিছতে বৃদ্ধি যোগ আৰম্ভ হ'ব, কৰণ হ'ব গৰকৰণ, তাৰপিছতে বনিষ্কৰণ আৰম্ভ হ'ব। বনে বনীসকল, আজিৰ জন্ম ৰাশি হ'ব কৰ্কট ৰাশি। আজিৰ জন্মত কৰ্কট ৰাশি বিপ্ৰবৰ্ণ দেৱগণ, মৰণত দ্বিপদ দুখ। আজিৰ সূৰ্য উদয় হ'ব 4:41, সূৰ্যাস্ত সময় হ'ব 5:57। যদি আপোনালোকে আমাৰ এই চেনেলটোত একেবাৰে নতুন হয়, ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি দিব, কমেণ্ট বক্সত ওম নমঃ শিৱায়, হৰ হৰ মহাদেৱ লিখি দিবলৈ নাপাহৰিব। আহকচোন আজিৰ গুৰুত্বপূৰ্ণ ৰাশিফল শিতানলৈ আগবাঢ়িছোঁ। ৰাশিফল শিতানৰ প্ৰথম ৰাশিটো হৈছে মেঘ ৰাশি। মেঘ ৰাশি জাতক জাতিকাসকলৰ দিনটো শুভ দেখা পোৱা গৈছে। আজি আপুনি আধৰুৱা কামখিনি পূৰণ কৰিব পাৰিব, আজি আৰ্থিক সুবিধা লাভ কৰিব পাৰে বুলি কৈছে। আজি আপোনালোকৰ কাৰ্যালয় বা কৰ্মৰ ক্ষেত্ৰত কিছু পৰিৱৰ্তন হ'ব পাৰে। আজি আপোনালোকৰ হয়তো আপোনালোকৰ কৰ্মৰ ক্ষেত্ৰত বা কাৰ্যালয়ত কিছু নতুন অগ্ৰাধিকাৰ দিয়া হ'ব পাৰে। আজি আপুনি সৃষ্টিশীল কামৰ প্ৰতি আগ্ৰহী হ'বাৰ কৈছে যে কামৰ উৎসাহ অনুভৱ কৰিব। আপোনালোকৰ সন্তানে কেৰিয়াৰৰ ক্ষেত্ৰত কিছু লাভৱান হ'ব। আপুনি আপোনালোকৰ ক্ষমতা, দক্ষতাৰ, বুদ্ধিমত্তাৰে যিকোনো সমস্যাবোৰ দূৰ কৰিব পাৰিব বুলি কৈছে। আপোনালোকৰ প্ৰতিদ্বন্দ্বীসকল আপোনালোকৰ সন্মুখত পৰাজিত হ'ব, সন্মান আপোনালোকৰ থাকিব, কিন্তু কিছুমান ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব। কোনো প্ৰতিকূল পৰিস্থিতিৰ ক্ষেত্ৰত ধৈৰ্য হেৰুৱাব নালাগে আৰু চেষ্টা কৰি থাকিব। দুপৰীয়াৰ পিছত বিশেষকৈ গ্ৰহৰ অৱস্থান অনুকূল হ'ব। এই সময়ত ব্যক্তিগত কামত ব্যস্ত থাকক বুলি কৈছে। অহাৰ কামত মনোনিৱেশ কৰিলে মানসিক চাপৰহে সৃষ্টি হ'ব পাৰে। ব্যৱসায়ৰ ক্ষেত্ৰত যিকোনো কামত বাধা আহিব পাৰে, কিন্তু ধৈৰ্য বজাই ৰাখিব লাগিব। সময়ৰ লগে লগে কথাবোৰ ভাল হৈ যাব বুলি কৈছে। কামখিনি আকৌ পুনৰ গতি লাভ কৰিব, নিৰাশ নহ'ব। অংশীদাৰিত্বৰে ব্যৱসায়ত কাম কৰাৰ আপোনালোকৰ যিসকল ব্যক্তি আছে তেওঁলোকৰ লাভৰ যোগ দেখা পোৱা গৈছে। আগৰ দৰে চলি থাকিব, দ্ৰুতৰ সফলতাৰ লাভৰ ইচ্ছাত যুৱক যুৱতীসকলে ভুল কাম কাজৰ প্ৰতি আকৰ্ষিত হ'ব নালাগে। আজি দিনটো প্ৰেম বা বৈবাহিক জীৱনৰ কথা ক'বলৈ যাওঁতে ঘৰখনত পাৰিবাৰিক প্ৰেম আৰু সম্প্ৰীতি থাকিব। প্ৰেমৰ সম্পৰ্কত ঘনিষ্ঠতাৰ বৃদ্ধি পাব। স্বাস্থ্যৰ দৃষ্টিকোণৰ পৰা পৰিৱৰ্তিত বতৰৰ কাৰণে যেনে আপোনালোকৰ ভাইৰেল হ'ব পাৰে, গতিকে ধ্যান ৰাখিব লাগিব। উপযুক্ত জিৰণি আৰু চিকিৎসা দুয়োটাৰে আপোনালোকৰ বৰ্তমান সময়ত প্ৰয়োজন আছে। আপোনালোকৰ বাবে শুভ ৰং হ'ব হালধীয়া ৰং আৰু শুভ সংখ্যা হ'ব 7। যদি আপোনালোকে আমাৰ এই চেনেলটোত প্ৰথমবাৰৰ বাবে চাইছে, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। ওম নমঃ শিৱায়, জয় মা লক্ষ্মী। আজিৰ বিষ ৰাশিৰ জাতক জাতিকাসকলৰ দিনটো শুভ দেখা পোৱা গৈছে। বিষ ৰাশিৰ জাতক জাতিকাসকলে আজিৰ দিনটোত বিশেষকৈ ধন সম্পত্তি আৰু সন্মানেৰে ভৰা দিন হ'ব। আজি আপোনালোকৰ সকলো কাম আপোনালোকে সময়মতে কৰিব পাৰিব আৰু সকলো কাম কোনো বাধা নোহোৱাকৈ সম্পূৰ্ণ হ'ব। আজি শুক্ৰৰ শুভৰ প্ৰভাৱত আপুনি উৎকৃষ্ট হ'ব বুলি কৈছে। সন্ধিয়া সময়খিনিত অত্যাৱশ্যকীয় সামগ্ৰী ক্ৰয় কৰাত ব্যয় হ'ব পাৰে। পৰিয়ালৰ সদস্যৰ লগত তৰ্ক নকৰিব, তেওঁলোকৰ মতামতো আপোনালোকে শুনিলে আপুনি উপকৃত হ'ব বুলি কৈছে। আত্মচিন্তা আৰু আধ্যাত্মিকতাৰ আদি কামৰ বাবে কিছু সময় উলিয়াওক বুলি কৈছে। ইয়াৰ দ্বাৰা আপোনালোকৰ মানসিক শান্তিৰ অটুট থাকিব। শিক্ষাৰ লগত জড়িত যিকোনো বাধা দূৰ হ'লে ছাত্ৰ ছাত্ৰীসকলে সকাহ অনুভৱ কৰিব। এজন প্ৰিয়ৰ বন্ধুৰ সৈতে হোৱা সাক্ষাৎকাৰে আপোনালোকৰ সুখ কঢ়িয়াই আনিব বুলি কৈছে। বিশেষ কিছুমান কথাৰ প্ৰতি ধ্যান ৰাখিব লাগিব। ঘৰৰ বয়োজ্যেষ্ঠসকলৰ আজিৰ দিনটোত বিশেষকৈ তেওঁলোকৰ যত্ন লওক বুলি কৈছে। সেৱা কৰক, তেওঁলোকৰ স্বাস্থ্য সন্দৰ্ভত অতি গুৰুত্বপূৰ্ণ বুলি কৈছে। আপুনি নিজৰ মনোৰঞ্জন বা সমাজৰ কাম কাজৰ ক্ষেত্ৰত ব্যস্ত থাকি বিশেষকৈ তেওঁলোকক আওকাণ নকৰিব বুলি কৈছে। লেনদেন সম্পৰ্কীয় বিষয়ত খৰখেদা নকৰিব বুলি কৈছে। ব্যৱসায়িক কাম কাজৰ ওপৰত আপোনালোকৰ নিয়ন্ত্ৰণ থাকিব, কিন্তু এই সময়ত আপোনালোকৰ পৰিকল্পনা আৰু কাৰো আগত প্ৰকাশ নকৰিলে বা শ্বেয়াৰ নকৰিব বুলি কৈছে। আয়ৰ উন্নতি হ'ব। নিয়োজিত লোকসকলে নিজৰ কৰ্মৰ ক্ষেত্ৰত নিজৰ সন্মান আৰু বিশ্বাসযোগ্যতা বজাই ৰাখিব লাগিব বুলি কৈছে। আজিৰ দিনটো আপোনালোকৰ জীৱন সংগীৰ স্বাস্থ্যৰ সন্দৰ্ভত ঘৰ আৰু ব্যৱসায়ৰ দায়িত্ব আপোনালোকৰ ওপৰত থাকিব আৰু আপুনি সেইবোৰ ভালদৰে প্ৰদৰ্শন কৰিব পাৰিব বুলি কৈছে, প্ৰদৰ্শন কৰিব। স্বাস্থ্যৰ দৃষ্টিকোণৰ পৰা আপোনালোকৰ প্ৰণালীবদ্ধ দৈনন্দিন কাম কাজ আৰু খাদ্যভাসে আপোনালোকৰ স্বাস্থ্য উন্নতি সাধন কৰিব বুলি কৈছে। একো চিন্তা নকৰিব, নিজৰ হেলথৰ প্ৰতি সদায় ধ্যান ৰাখিব। নিজৰ কৰ্মখিনি, নিজৰ কাম কাজখিনি সুন্দৰভাৱে সুচাৰুৰূপে সম্পাদন কৰিবৰ বাবে চেষ্টা কৰিব, এটা ভাল প্ৰতিফলন দেখিব। আজিৰ দিনটো ধন সম্পত্তি আৰু সন্মানেৰে ভৰা হ'ব বুলি কৈছে। যিহেতু আজিৰ পৰিয়ালৰ সদস্যৰ লগত বিশেষকৈ তৰ্কৰ পেচালত লিপ্ত নহ'ব,
গতিকে তেওঁলোকৰ কথা বতৰাখিনি আপোনালোকে শুনিবলৈ চেষ্টা কৰিব। তাৰপিছতে আপোনালোকে কিছুমান কাম কাৰ্যকৰী কৰক বুলি কৈছে। প্ৰেম জীৱনত মধ্যমীয়া দেখা পোৱা গৈছে। বিশেষকৈ প্ৰেমসকলৰ মাজত বিশেষকৈ ইজনে সিজনৰ মনৰ ভাৱবোৰ নুবুজাৰ ফলত মিছ আণ্ডাৰষ্টেণ্ডিং বা ভুল বুজাবুজি হ'ব পাৰে। গতিকে ইজনে সিজনৰ মনৰ ভাৱবোৰ বুজিবলৈ চেষ্টা কৰিব লাগিব। আৰু কিছুমান থাৰ্ড পাৰ্চন কিছুমান ব্যক্তি আপোনালোকৰ মাজত সমস্যাৰ সৃষ্টি কৰিব পাৰে। গতিকে সকলোকে আপোনালোকৰ মাজত বেছিকৈ ইনভল্ভ নকৰিব। কিছুমান ব্যক্তি আপোনালোকক সুবিধা ল'ব পাৰে, আপোনালোকৰ মাজত ডিভাইড আপোনালোকে আনিব পাৰে, বা কিছুমান ক্ষেত্ৰত আপোনালোকৰ খেলিমেলি সৃষ্টি কৰিব পাৰে। গতিকে এটা বৰ্ডাৰ, এটা লিমিট আপোনালোকে ৰাখিবলৈ চেষ্টা কৰক। সেয়া আপোনালোকৰ বৈবাহিক জীৱনতে হওক বা প্ৰেম জীৱনতে হওক, বৈবাহিক জীৱনত স্বামী স্ত্ৰীৰ মাজত মধুৰতা বৃদ্ধি পাব, ইজনে সিজনৰ আৱেগক বুজি পাব, মনৰ ভাৱবোৰ বুজি পাব অত্যন্ত শুভ দেখা পোৱা গৈছে। কিন্তু জীৱনসংগীৰ স্বাস্থ্য পাতিৰ ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব। তেওঁলোকৰ অভাৱ অভিযোগ, তেওঁলোকৰ মনৰ ইচ্ছাবোৰো বুজিব লাগিব বুলি কৈছে। তেতিয়া এটা সুন্দৰ প্ৰতিফলন নিশ্চয়কৈ দেখিবলৈ সক্ষম হ'ব। আপোনালোকৰ বাবে শুভ ৰং হ'ব বগা ৰং, আৰু শুভ সংখ্যা হ'ব 9। যদি আপোনালোকে আমাৰ এই চেনেলটোত নতুন হয়, ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। ওম নমঃ শিৱায়। মিথুন ৰাশি, মিথুন ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো ভাগ্য মিথুন ৰাশি লোকসকলৰ অনুকূল কৰিছে বুলি কৈছে। আজি সন্মান লাভ কৰিব আৰু আপোনালোকৰ সকলো কামতে সফল হ'ব, কিন্তু ধৈৰ্য বজাই ৰাখিব লাগিব। সামাজিকভাৱে আপোনালোকৰ সন্মান বৃদ্ধিৰ বাবে আপোনালোকৰ মনটো সুখী হ'ব বুলি কৈছে। ব্যৱসায়ত আপোনালোকৰ অংশীদাৰিত্বসকলৰ পৰা সকলো ধৰণৰ সহায় যদি বিচাৰে সেইখিনিৰ ক্ষেত্ৰত লাভ কৰিব, কিন্তু কিছুমান ক্ষেত্ৰত ভুল বুজাবুজি হ'ব পাৰে। সেইখিনি পৰিস্থিতি বা পৰিৱেশ চাই আপোনালোকে সেইখিনি হেণ্ডেল কৰিব লাগিব বুলি কৈছে। এতিয়া উৎকৃষ্ট ফলাফল বা ভাল এটা ফল লাভ কৰিব বুলি কৈছে। আজি আপোনালোকৰ ঋণ কমি যাব। যদি আপোনালোকে ক'ৰবাৰ পৰা ধাৰে লৈছিল, ঋণ লৈছিল, কিছু পৰিমাণে কম হোৱা দেখা পোৱা যাব বুলি কৈছে। আজিৰ দিনটোত আপোনালোকৰ বাবে লাভেৰে ভৰপূৰ হ'ব, সাৱধানো হ'ব লাগিব বুলি কৈছে। কিন্তু গ্ৰহৰ অৱস্থান অনুকূল, কিছু ভাল খবৰ পোৱাৰ পিছত আপোনালোকৰ মনটো সুখী হ'ব বুলি কৈছে। আৰু আপোনালোকৰ শক্তিশালী ইচ্ছা শক্তি, আত্মবিশ্বাসৰ সহায়ত আপুনি বহুতো গুৰুত্বপূৰ্ণ কাম সম্পূৰ্ণ কৰিবলৈ সক্ষম হ'ব। বিশ্বাস ৰাখিব নিজৰ ওপৰত, ধৰ্মীয় বিষয়টো আগ্ৰহ বাঢ়িব। বিশেষ কিছুমান কথাৰ প্ৰতি গুৰুত্ব প্ৰদান, পৰিৱেশ আৰু পৰিস্থিতি চাই লৈ বনিয়নীসকল মনত ৰাখিব যে এটা পুৰণি বিষয় উত্থাপন হ'ব পাৰে। নিজৰ প্ৰকৃতিত শান্ত সংযম আপোনালোকে ৰাখক, ধৈৰ্য বজাই ৰাখক। আপোনাৰ অত্যধিক অনুশাসিত হোৱাটোৱে পৰিয়ালৰ সদস্যসকলৰ বাবে সমস্যাৰ সৃষ্টি কৰিব পাৰে। আনৰ ব্যক্তিগত বিষয়ৰ পৰা যিমানেই আপোনালোকে আঁতৰি থাকিব সিমানেই ভাল বুলি কৈছে। অৰ্থাৎ কৈছে যে আনৰ ব্যক্তিগত কথা বতৰা হওক, ব্যক্তিগত সমস্যা হওক, ব্যক্তিগত কিছুমান অন্যান্য কিছুমান দিশৰে হওক, বা সেইখিনি ক্ষেত্ৰত আপোনালোকে নুসুমাব। ব্যক্তিগত বিষয়ৰ পৰা যিমান পাৰে নিজকে আঁতৰাই ৰাখিলে ভাল হ'ব বুলি কৈছে। ব্যৱসায়ত কোনো ধৰণৰ বা কোনো নতুন বা ভৱিষ্যতৰ সম্পৰ্কীয় পৰিকল্পনা সম্পন্ন কৰাৰ বাবে সময় অনুকূল নহয় বুলি কৈছে। কিন্তু কৰ্ম ব্যৱস্থাত আপুনি কঢ়িয়াই অনাৰ পৰিৱৰ্তন উপযুক্ত বুলি প্ৰমাণিত হ'ব। আমদানি ৰপ্তানি সম্পৰ্কীয় কাম কাজত লাভৱান হ'ব ব্যৱসায়ীসকল। স্বামী স্ত্ৰীৰ সম্পৰ্কত ইগোৰ প্ৰভাৱে, সংগ্ৰাগৰ প্ৰভাৱে ঘৰৰ পৰিৱেশটো নষ্ট কৰিব পাৰে। গতিকে ধ্যান ৰাখিব লাগিব, ইজনে সিজনৰ আৱেগবোৰ নিয়ন্ত্ৰণ কৰিব লাগিব। প্ৰেমৰ সম্পৰ্কত ইজনে সিজনৰ অনুভৱক সন্মান কৰাটো গুৰুত্বপূৰ্ণ বুলি কৈছে। স্বাস্থ্যৰ দৃষ্টিকোণৰ পৰা কিছু দুখৰ খবৰ পোৱাৰ বাবে আপোনালোকৰ মানসিক অৱস্থা কিছু বিচলিত হ'ব পাৰে। ইতিবাচক হৈ থাকিবলৈ আধ্যাত্মিকতা আৰু ধ্যান ধাৰণাৰ সহায় লওক বুলি কৈছে, আৰু নিজকে শান্ত কৰি ৰাখক বুলি কৈছে। নিজকে আপোনালোকে সুস্থ কৰি ৰাখিবৰ বাবে যিখিনি আপোনালোকে খাদ্য পাতি হওক, খোৱা বোৱাৰ প্ৰতি হওক, সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব। কিন্তু মানসিক কিছুমান টেনচনৰ বাবে শৰীৰত কিছু আপোনালোকৰ সমস্যাৰ সৃষ্টি হ'ব পাৰে, ভাগৰুৱা অনুভৱ কৰিব পাৰে, দুৰ্বল অনুভৱ কৰিব পাৰে। শুভ ৰং হ'ব আপোনালোকৰ বাবে গোলপীয়া ৰং, আৰু শুভ সংখ্যা হ'ব 9। যদি চেনেলটো নতুন হয়, ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি দিব, কমেণ্ট বক্সত ওম নমঃ শিৱায় লিখি দিবলৈ নাপাহৰিব। কৰ্কট ৰাশি, কৰ্কট ৰাশি জাতক জাতিকাসকলৰ বাবে দিনটো উপকৃত হ'ব। আপোনাৰ বাবে ভাল সম্পত্তি আহৰণ কৰাৰ সম্ভাৱনা আছে। বহুদিন ধৰি বাকী থকা ধন আপুনি লাভ কৰিব পাৰে। নতুন সম্পৰ্কত স্থিৰতা থাকিব। ৰাজনৈতিক আৰু সামাজিক ক্ষেত্ৰতো আপুনি ভাল সফলতা লাভ কৰিব পাৰে, চেষ্টা কৰি যাওক। মংগল উৎসৱৰ সময়ত বিশেষকৈ আপোনালোকৰ সৈতে সুখেৰে কটাব নিশাৰ সময় বুলি কৈছে। সামাজিকভাৱে আপোনালোকৰ সুনাম বৃদ্ধি পাব। আজিৰ মানসিক চাপ আৰু বিভ্ৰান্তিৰ বাবে দৈনন্দিন কাম কাজত বাধা আৰু যাত্ৰাৰ ক্ষেত্ৰত বাধা আহিব পাৰে। গতিকে এনে পৰিস্থিতিত ধৈৰ্য বজাই ৰাখিব লাগিব। ব্যস্ত থকাৰ পিছতো ব্যক্তিগত কামৰ বাবে সময় উলিয়াটো উপযুক্ত হ'ব বুলি কৈছে। এটা ভাল বিবাহৰ প্ৰস্তাৱ পৰিয়ালৰ কোনো সদস্যৰ পৰা আপোনালোকৰ আহিব পাৰে, সদস্যলৈ আহিব পাৰে। পৰিকল্পিত আৰু সঠিকভাৱে কাম কৰি থাকিব লাগিব, নিশ্চিতভাৱে সফলতা লাভ কৰিব। আজিৰ কোনো বিৰূপ পৰিস্থিতিৰ সৃষ্টি হ'লে খং নিয়ন্ত্ৰণ কৰিব লাগিব কৈছে। বিৰূপ পৰিস্থিতিৰ সৃষ্টি হ'লে কেতিয়াবা কথা বতৰাৰ
সময়ত বিশেষকৈ আপোনালোকৰ মুখৰ পৰা কিবা এটা ওলাই আহিব পাৰে, বেয়া শব্দ বা তেনেকুৱা ধৰণৰ এটা ওলাব পাৰে যিটোৱে আপোনালোকৰ সম্পৰ্কৰ বাবে ক্ষতিকাৰক হ'ব পাৰে বুলি কৈছে। গতিকে কথা বতৰা কৰোঁতে সাৱধান হ'ব লাগিব। ব্যৱসায়ৰ লগত জড়িত সমস্যাই ঘৰৰ সুখ আৰু শান্তিৰ ওপৰত চাহ পেলাব নিদিব বুলি কৈছে। গতিকে ধ্যান ৰাখক, আজিৰ দিনটোত কৰ্মৰ ক্ষেত্ৰত আভ্যন্তৰীণ ব্যৱস্থাত পৰিৱৰ্তন কৰাটো প্ৰয়োজনীয় বুলি কৈছে। দিনটোৰ বেছিভাগ সময় বিপণন আৰু সম্প্ৰসাৰণ সম্পৰ্কীয় কামত কটাব। চৰকাৰী সেৱা আগবঢ়োৱা লোকসকলে সহজে চাকৰি বা কৰ্মৰ ক্ষেত্ৰত নিজৰ লক্ষ্যত উপনীত হ'ব পাৰিব। আজিৰ পৰিয়ালৰ পৰিৱেশ সুখদায়ক হ'ব বুলি কৈছে। পাৰস্পৰিক সম্পৰ্কত ঘনিষ্ঠতা বাঢ়িব, কিন্তু ঘৰুৱা কিছুমান ব্যক্তিগত কিছুমান সমস্যা বা পাৰিবাৰিক কিছু সমস্যা আপোনালোকৰ মাজত কিছু সমস্যাৰ সৃষ্টি কৰিব পাৰে। সেইখিনি ক্ষেত্ৰত ধৈৰ্য বজাই ৰাখক। প্ৰেমৰ সম্পৰ্কৰ ক্ষেত্ৰত কিছু আপোনালোকৰ ভুল বুজাবুজি হ'ব পাৰে, গতিকে ইজনে সিজনৰ আৱেগক বুজি পাবলৈ চেষ্টা কৰক। স্বাস্থ্যৰ যত্ন লওক আজিৰ দিনটোত, অসাৱধানতাৰ বাবে সমস্যা বাঢ়িব পাৰে। মহিলাসকলে বিশেষকৈ নিজৰ স্বাস্থ্যৰ প্ৰতি অধিক সচেতন হোৱাটো আজিৰ দিনটোত প্ৰয়োজন আছে। শুভ ৰং হ'ব আপোনালোকৰ বাবে হালধীয়া ৰং আৰু শুভ সংখ্যা হ'ব 6। যদি আপোনালোকে আমাৰ এই চেনেলটোত নতুনকৈ চাইছে, চেনেলটো ছাবস্ক্রাইব কৰি দিব, ভিডিঅ'টো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। ওম নমঃ শিৱায়। সিংহ ৰাশি, আজিৰ সিংহ ৰাশিৰ লোকসকলৰ বাবে দিনটো শুভ দেখা পোৱা গৈছে। আপুনি এটা বিশেষ কাম সম্পূৰ্ণ কৰি বিশেষ আপোনালোকৰ প্ৰচেষ্টা চলাব আৰু বহুত আপোনালোকে তাত সফল হ'ব বুলি কৈছে। বহুত পৰিমাণে ধৰ্মীয় আৰু আধ্যাত্মিক কামত কিছু সময় কটালে আপোনালোকে মানসিক শান্তি লাভ কৰিব। নিজৰ স্থান সলনি কৰিবলৈ ইচ্ছুক মানুহে কিছু আপোনালোকৰ আশা দেখিব বুলি কৈছে, কিন্তু বিশেষ কিছুমান কথাৰ প্ৰতি আওকাণ নকৰিব। বিশেষকৈ চিন্তাত বেছি সময় কটালে বহুতো গুৰুত্বপূৰ্ণ কাম হেৰুৱাব পাৰে। বিনিয়োগ বা বেংক সম্পৰ্কীয় কামবোৰ অতি সাৱধানে কৰিলে ভাল হ'ব বুলি কৈছে। সমাজ সেৱাৰ লগত জড়িত ব্যক্তিসকলে কথা বতৰা কৰোঁতে সাৱধান হ'ব লাগিব। আজিৰ দিনটোত যুৱক যুৱতীসকলে নিজৰ কামত অসাৱধান নহ'ব। যিটো লক্ষ্য সেই লক্ষ্যৰ প্ৰতি ধ্যান ৰাখক। যিটো আপোনালোকৰ কামত মনোযোগ দিব লাগে সেইখিনি দিয়ক বুলি কৈছে। কিছুমান ক্ষেত্ৰত অযথা কিছুমান কামত আপোনালোকে সময় দিলে বিশেষকৈ নিজৰে ক্ষতি হ'ব পাৰে। ব্যৱসায়ৰ ক্ষেত্ৰত বা কৰ্মৰ ক্ষেত্ৰত প্ৰতিদ্বন্দ্বীসকলৰ কাৰ্যকলাপক আওকাণ নকৰিব। অৱশ্যে প্ৰতিযোগিতাত যুক্তিসংগত সফলতা লাভ কৰিব। অংশীদাৰিত্বৰ ব্যৱসায়ত বিশেষকৈ আপোনালোকে একাউণ্টিঙৰ স্বচ্ছতা বজাই ৰাখক। টকা পইচাৰ হিচাপ নিকাচ স্বচ্ছতা বজাই ৰাখক। অফিচৰ বা কৰ্মৰ ক্ষেত্ৰত ৰাজনীতিৰ পৰিৱেশ সৃষ্টি হ'ব পাৰে। আজি পৰিয়ালৰ পৰিৱেশ সুখদায়ক হ'ব বুলি কৈছে। স্বামী স্ত্ৰীৰ মাজত ভুল বুজাবুজিবোৰ দূৰ হ'ব। ৰোমান্টিক সম্পৰ্ক থাকিব। প্ৰেমৰ সম্পৰ্কত কিছু ভুল বুজাবুজিৰ বাবে শুভৰ সৃষ্টি হ'ব পাৰে। বৰ্তমান বতৰৰ বাবে আপোনালোকৰ এলাৰ্জি আপোনালোকৰ গৰমৰ লগত জড়িত সমস্যাৰ অনুভৱ হ'ব পাৰে। গতিকে এই সময়ত পৰিষ্কাৰ পৰিচ্ছন্নতাৰ প্ৰতি আপোনালোকে গুৰুত্ব প্ৰদান কৰিব লাগিব। নিজৰ হেলথৰ প্ৰতি নিজে সজাগ আৰু সচেতন হওক বুলি কৈছে। শুভ ফল আপোনালোকে দেখিবলৈ সক্ষম হ'ব। আজি আত্মসন্তুষ্টি পাব। আৰামত খোজ কাঢ়িবলৈ চেষ্টা কৰিলে আত্মসন্তুষ্টি অনুভৱ কৰিব, অৰ্থাৎ আগবাঢ়ি যাওক বুলি কৈছে। শান্তিৰে ধৈৰ্যস্থিৰে আনৰ কথা শুনিবলৈ কেতিয়াবা আপোনালোকৰ শুনিলে বিশেষকৈ আপোনালোকৰ কেতিয়াবা অসুবিধা হ'ব পাৰে। দোকান বা কাৰ্যালয়তো আপোনালোকৰ দলীয় কামৰ জৰিয়তে সফলতা লাভ কৰিব। কোনো সমস্যাৰ সমাধান বিচাৰি উলিওৱাত আপুনি যথেষ্ট পৰিমাণে সফল হ'ব। বন্ধুবান্ধীসকল, যদি আপোনালোকে আমাৰ এই চেনেলটোত নতুন হয়, ছাবস্ক্রাইব কৰি দিব। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ আগতীয়াকৈ পাবৰ বাবে আপোনালোকৰ সকলোৰে দিনটো শুভ হওক। ওম নমঃ শিৱায়। কন্যা ৰাশি, আজিৰ কন্যা ৰাশিৰ লোকসকলৰ বাবে উপকাৰী দিন হ'ব বুলি কৈছে। অত্যন্ত শুভ দেখা পোৱা গৈছে। আপোনালোকৰ ধন সম্পত্তি বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে। আজি কোনো এটা কথাত বিশেষ ব্যক্তি এজনৰ লগত বিশেষকৈ ভুল বুজাবুজি হ'ব পাৰে, গতিকে ধ্যান ৰাখিব লাগিব বুলি কৈছে। আজিৰ দিনটোত আপোনাৰ প্ৰিয় বন্ধুৰ লগত অপ্ৰয়োজনীয় বিবাদ আৰু অপচয়ৰ সৃষ্টি কৰিছে বুলি কৈছে। সেয়ে নিজৰ চৌপাশে এক সুখৰ পৰিৱেশ সৃষ্টি কৰিবলৈ চেষ্টা কৰা উচিত বুলি কৈছে। আনকি কৰ্মৰ ক্ষেত্ৰত হঠাতে হোৱা কিছুমান নতুন পৰিৱৰ্তন আপোনালোকৰ আচৰিত ধৰণৰ আপোনালোকক কৰি তুলিব বুলি কৈছে। গতিকে সেইখিনি ক্ষেত্ৰতো আপোনালোকে এক্টিভ হ'ব লাগিব। আজি পৰিকল্পিতভাৱে কামবোৰ সম্পূৰ্ণ কৰিলে ভাল হ'ব বুলি কৈছে আৰু কৰাৰ সময় বুলি কৈছে। আপোনালোকৰ ইচ্ছামতে সফলতা নিশ্চয় পাব। এজন বিশেষ ব্যক্তিৰ সহায়ো আপোনালোকে লাভ কৰিব। আজি ঘৰৰ পৰা ওলাই যাওঁতে বিশেষকৈ কামত মনোনিৱেশ কৰাৰ দিন বুলি কৈছে। নিজৰ কৰ্মৰ ক্ষেত্ৰতে গুৰুত্ব প্ৰদান কৰক বুলি কৈছে আৰু সাৱধানে আপোনালোকে গাড়ী মটৰ চলাবলৈ চেষ্টা কৰক। আয়ৰ উৎস আপোনালোকৰ শক্তিশালী হ'ব। বিশেষ কিছুমান কথাৰ প্ৰতি ধ্যান ৰাখিব লাগিব। বাহিৰৰ মানুহৰ কথাত প্ৰভাৱিত নহ'ব। অগ্ৰাধিকাৰৰ ওপৰত নিজৰ সিদ্ধান্ত ৰাখক বুলি কৈছে। কামবোৰৰ বিষয়ে বিশেষকৈ অতিমাত্ৰা চিন্তা কৰি সময় খৰচ নকৰিব। কোনো প্ৰতিযোগিতাত যুৱক যুৱতীসকলে বিফলতাৰ সন্মুখীন হ'ব পাৰে। ধৈৰ্য বজাই ৰাখিব লাগে। ব্যৱসায়ত সম্পৰ্কীয় বিশেষকৈ ব্যৱসায় সম্পৰ্কীয় সিদ্ধান্ত নিজৰ দায়িত্ব লওক বুলি কৈছে। সহকৰ্মী আৰু কৰ্মচাৰীক বেছি বিশ্বাস নকৰিব আজিৰ দিনটোত, কিয়নো আন কাৰোবাৰ পৰামৰ্শই ক্ষতি কৰিব পাৰে। যন্ত্ৰপাতিৰ সৈতে জড়িত ব্যৱসায়সমূহ লাভজনক অৱস্থাত থাকিব। জীৱনসংগী আৰু পৰিয়ালৰ সদস্যৰ সৈতে কিছু সময় কটাওক বুলি কৈছে। ইয়াৰ ফলত আপোনালোকৰ ভুল বুজাবুজিবোৰ দূৰ হ'ব আৰু লগতে কৈছে যে ঘনিষ্ঠ সম্পৰ্ক আহিব বুলি কৈছে। অৰ্থাৎ ইজনে সিজনৰ অনুভৱক যেতিয়া বুজি পাব সম্পৰ্কবোৰ উন্নত হ'ব।
স্বাস্থ্যৰ ক্ষেত্ৰত কেতিয়াবা মনত কিবা নেতিবাচক চিন্তাৰ সৃষ্টি হ'ব পাৰে। ঠিক সেইদৰে আপোনালোকৰ আজিৰ দিনটো তেনেকুৱা ধৰণৰ চিন্তা আহিলে যাৰ বাবে আপোনালোকৰ মানসিক আৰু শাৰীৰিক স্বাস্থ্যৰ ওপৰত প্ৰভাৱ পৰিব পাৰে। লগতে মহিলাসকলে নিজৰ স্বাস্থ্যৰ প্ৰতি বিশেষ যত্ন লোৱাটো অতিকৈ প্ৰয়োজন আজিৰ দিনটোত। শুভ ৰং হ'ব আপোনালোকৰ বাবে গোলপীয়া ৰং আৰু শুভ সংখ্যা হ'ব 5। যদি আপোনালোকে আমাৰ এই চেনেলটোত নতুন হয় ছাবস্ক্রাইব কৰি দিব, ভিডিঅ'টো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। ওম নম শিৱায়। তুলা ৰাশি জাতক জাতিকাসকলৰ দিনটো শুভ দেখা পোৱা গৈছে। আজি তুলা ৰাশি লোকসকলৰ সন্মানেৰে ভৰা দিন হ'ব বুলি কৈছে। আজি কোনো এটা বিষয় সন্দৰ্ভত আপোনালোকৰ বুদ্ধিৰে আপোনালোকে কাম কাজখিনি কৰি আপুনি লাভৱান হ'ব বুলি কৈছে। নতুন কামৰ আইনী আৰু কাৰিকৰী দিশটো বিবেচনা কৰি তাৰ পিছত সিদ্ধান্ত লওক বুলি কৈছে। নতুন কাম কৰাৰ ক্ষেত্ৰত ঘৰতে পুৰণি বাকী থকা কাম সম্পূৰ্ণ কৰাৰ সুযোগ পাব। ভাগ্য আপোনালোকৰ বাবে অনুকূল হ'ব। আপোনালোকৰ কৰ্মক্ষেত্ৰত পৰিকল্পনা যি কৰিব সেইখিনি ক্ষেত্ৰত সফল হ'ব। ধৈৰ্য বজাই ৰাখিব লাগিব। আজি ঘৰত আত্মীয়ৰ গতিবিধি হ'ব বুলি কৈছে। সকলো ৰাজ্যৰ এই বৈঠকে এক উৎসাহেৰে ভৰা পৰিৱেশ সৃষ্টি কৰিব। অৰ্থাৎ আপোনালোকক কৈছে যে যেতিয়া আপোনালোকৰ আত্মীয় স্বজন ঘৰলৈ আহিব সকলোৰে মাজত ডিছকাছ কৰিব কিছুমান গুৰুত্বপূৰ্ণ বিষয় অত্যন্ত শুভ দেখা পোৱা গৈছে। ইজনে সিজনৰ আৱেগবোৰ বুজি পাব, মনৰ ভাৱবোৰ বুজি পাব। যিকোনো ধৰ্মীয় অনুষ্ঠানৰ বাবে এটা কাৰ্যসূচী বনাব পাৰে আৰু পেণ্ডিং পে'মেণ্ট পোৱাৰ পিছত আজিৰ দিনটোত আৰ্থিক অৱস্থা উন্নত হ'ব কিছু লোকৰ। আজিৰ দিনটোত কিছু দুখৰ খবৰ পোৱাৰ পিছত আপুনি আৱেগিকভাৱে দুৰ্বল অনুভৱ কৰিব। কিছু সময় নিসংগতাত বা আপোনালোকে আধ্যাত্মিক স্থানত কটাক বুলি কৈছে। ভাই ভনীৰ লগত চলি থকা বিবাদ কোনো আপোনালোকৰ জ্যেষ্ঠ সদস্যৰ সহায়ত সমাধান পাব পাৰে। ব্যৱসায়ত আজি যিকোনো ধৰণৰ কাগজৰ কাম কৰি থাকোঁতে অতি সাৱধান হোৱাটো প্ৰয়োজন আছে। আপোনাৰ সামান্যতম অসাৱধানতাৰ বৃহৎ লোকচানৰ সৃষ্টি কৰিব পাৰে। অংশীদাৰিত্বৰ কামত স্বচ্ছতা বজাই ৰখাটো অতি গুৰুত্বপূৰ্ণ। চাকৰিত বা কৰ্মক্ষেত্ৰত সংগঠিত পৰিৱেশ সৃষ্টি হ'ব। স্বামী স্ত্ৰীৰ পাৰস্পৰিক সহযোগিতামূলক আচৰণে পাৰস্পৰিক ঘনিষ্ঠতাৰ বৃদ্ধি কৰিব। আজিৰ বিপৰীত লিংগৰ মানুহক লগ পোৱাৰ সময়ত নিশ্চয়কৈ শিষ্টাচাৰ বজাই ৰাখক। আপোনালোকে কথা বতৰা পাতোঁতে সাৱধান হওক বুলি কৈছে। নিজৰ কথা বতৰাত নম্ৰতা মধুৰতা আনিবলৈ চেষ্টা কৰিব। স্বাস্থ্যৰ দৃষ্টিকোণৰ পৰা কিবা এটা গেছ বা পেটৰ লগত জড়িত সমস্যা হ'ব পাৰে কিছু লোকৰ। ভাৰসাম্যহীন খাদ্যাভাস পৰিহাৰ কৰক, খোৱা বোৱাৰ প্ৰতি ধ্যান ৰাখক। যদি বেছিকৈ আপোনালোকৰ প্ৰব্লেম হৈছে চিকিৎসকৰ পৰামৰ্শ লওক। শুভ ৰং হ'ব কমলা ৰং আৰু শুভ সংখ্যা হ'ব 7। যদি আপোনালোকে আমাৰ এই চেনেলটো নতুন হয় ছাবস্ক্রাইব কৰি দিব, লগতে শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। ৰাখিবলৰ ভিডিঅ'সমূহ আগতীয়াকৈ পাবৰ বাবে আপোনালোকৰ সকলোৰে দিনটো শুভ হওক। বৃশ্চিক ৰাশি। আজি বৃশ্চিক ৰাশি লোকসকলৰ বাবে অনুকূল আপোনালোকৰ দিন বুলি কৈছে। আজি আপোনালোকৰ বাবে সুখেৰে ভৰা হ'ব। ব্যৱসায়ৰ লগত জড়িত বিশেষকৈ কাৰোবাৰ পৰামৰ্শ লোৱাৰ প্ৰয়োজন আছে। কিছুমান কথা বতৰা কামৰ কথা আপোনালোকে ডিছকাছ কৰিব। কৰ্মক্ষেত্ৰত আৰু ঘৰৰ কথা আপোনালোকে কৰ্মক্ষেত্ৰত সেইখিনি ডিছকাছ নকৰিব। আজি সফলতাৰ সকলো দায়িত্ব আপোনালোকে পালন কৰিব পাৰিব বুলি কৈছে। বৃশ্চিক ৰাশি জাতক জাতিকাসকলে আজিৰ দিনটো ইতিবাচক দিশৰ কথা ক'বলৈ যাওঁতে এই সময়ত যুৱক যুৱতীসকলে নিজৰ ফিউচাৰৰ নিজৰ ভৱিষ্যতৰ প্ৰতি অতি সচেতন হ'ব লাগিব বুলি কৈছে। আপোনালোকৰ উৎকৃষ্ট ব্যক্তিত্ব আৰু আচৰণৰ দক্ষতাৰ বাবে সামাজিক কাম কাজত আপোনালোকৰ প্ৰতিভা স্পষ্টকৈ ওলাই আহিব। যদি স্থানান্তৰ পৰিকল্পনা কৰা হৈছে তেন্তে তৎক্ষণাত কাৰ্যকৰী কৰক। কিছুমান কথাৰ প্ৰতি ধ্যান ৰাখক। বিশেষকৈ পৰিয়ালৰ কোনো সদস্যৰ জেদি আৰু হতকাৰী মনোভাৱে আপোনালোকৰ বাবে বিপদৰ সৃষ্টি কৰিব পাৰে কিছুমান ক্ষেত্ৰত। সেই উপযুক্ত অনুশাসন বজাই ৰাখক। অচিনাকি মানুহক একেবাৰে বিশ্বাস নকৰিব, অন্যথা আপোনালোকৰ বাবে ক্ষতিকাৰক পৰিস্থিতিৰ সৃষ্টি কৰিব পাৰে বা হ'ব পাৰে। ব্যৱসায় কাম কাজত সাৱধান হওক বুলি কৈছে। কমিছন আৰু আমদানি ৰপ্তানি সম্পৰ্কীয় ব্যৱসায়ত লোকচানৰ সম্ভাৱনা আছে। অংশীদাৰিত্বৰে সম্পৰ্কীয় কামত উপকাৰী স্বত্ব আছে। এই কামবোৰ স্বচ্ছতা বজাই ৰখাটো গুৰুত্বপূৰ্ণ। কাৰ্যালয় বা কৰ্মৰ পৰিৱেশ আপোনালোকৰ পৰিৱেশৰ বিশেষকৈ সমন্বয় বজাই ৰখাটো আপোনালোকৰ প্ৰয়োজন বা ৰাখিব লাগিব। স্বামী স্ত্ৰীৰ মাজত সুষম সম্পৰ্ক থাকিব, প্ৰেমৰ সম্পৰ্কত তীব্ৰতা থাকিব। আজিৰ কোনো ধৰণৰ সংক্ৰমণৰ সম্ভাৱনা আছে স্বাস্থ্যৰ ক্ষেত্ৰত, গতিকে ৰোগ প্ৰতিৰোধ ক্ষমতা শক্তিশালী কৰি ৰাখিবৰ বাবে চেষ্টা কৰিব। শুভ ৰং হ'ব গ্ৰাহ হালধীয়া আৰু শুভ সংখ্যা হ'ব 9। যদি আপোনালোকে আমাৰ এই চেনেলটো নতুন হয় ছাবস্ক্রাইব কৰি দিব, লগতে বেল আইকনটো দবাই দিবলৈ নাপাহৰিব। ওম নম শিৱায়। ধনুৰাশি। ধনুৰাশি জাতক জাতিকাসকলৰ দিনটো শুভ দেখা পোৱা গৈছে। আজিৰ ধনুৰাশি লোকসকলৰ বাবে মিশ্ৰিত দিন হ'ব। পুৰণি ঋণৰ পৰা সকাহ পাব পাৰে কিছু লোকে। আপোনাৰ পৰামৰ্শৰ কৰ্মক্ষেত্ৰতো আদৰণি জনোৱা হ'ব। ঘৰুৱা কিছুমান অত্যাৱশ্যকীয় সামগ্ৰী ক্ৰয় কৰিবলগীয়া হ'ব পাৰে। আজিৰ দিনটোত পকেটৰ বিশেষ যত্ন লওক। খৰচ পাতি কৰাৰ ক্ষেত্ৰত সাৱধান হওক। পৰিয়ালৰ সৈতে সন্ধিয়াৰ সময় কটালে উপকৃত হ'ব বুলি কৈছে, বা আপোনালোকৰ পৰিয়ালৰ মাজত ভুল বুজাবুজিবোৰ দূৰ হ'ব, আপোনালোকৰ সন্মান বাঢ়িব, আণ্ডাৰষ্টেণ্ডিং বাঢ়িব বুলি কৈছে। যদি আপোনালোকৰ বিনিয়োগৰ পৰিকল্পনা আপোনালোকৰ আছে আজিৰ দিনটোত তেন্তে আজিয়ে ইয়াৰ কাৰ্যকৰী কৰাটো লাভজনক হ'ব। যদি সম্পত্তিৰ সৈতে জড়িত কোনো চৰকাৰী কাম বাকী আছে তেন্তে আপোনালোকৰ প্ৰচেষ্টাৰ জৰিয়তেহে সমাধান
কৰিব পৰা যাব বুলি কৈছে। কেৱল আনৰ পৰামৰ্শতকৈ নিজৰ সামৰ্থ্যৰ ওপৰত বিশ্বাস ৰাখক বুলি কৈছে আগবাঢ়ি যাবৰ বাবে। আপোনালোকৰ বহুত বেছি দায়িত্ব থাকিব আজিৰ দিনটোত। আপোনালোকৰ কামৰ বুজা আন সদস্যসকলৰ সৈতে ভাগ কৰিবলৈ চেষ্টা কৰক বুলি কৈছে, নহ'লে আপোনালোকৰ ব্যক্তিগত কাম স্তব্ধ হৈ পৰিব পাৰে। যিকোনো প্ৰতিকূল পৰিস্থিতিত আতংকিত হোৱাৰ পৰিৱৰ্তে সমাধান আপোনালোকে বা সমস্যাখিনি সমাধান বিচাৰি উলিয়াবলৈ চেষ্টা কৰক, ভয় নকৰিব বুলি কৈছে। সমস্যাখিনি নিজে সমাধান কৰিবৰ বাবে চেষ্টা কৰক। সংবাদ মাধ্যম আৰু বিপণন সম্পৰ্কীয় ব্যৱসায়ৰ লোকসকলে আজি উপকৃত উৎকৃষ্ট আপোনালোকে লাভ পাব পাৰে বুলি কৈছে। উচ্চপদস্থ বিষয়ৰ সৈতে ভাল সম্পৰ্ক থাকিলেও চৰকাৰী নিবিন্দা বা চৰকাৰী প্ৰতিষ্ঠানৰ সৈতে জড়িত ডাঙৰ অৰ্ডাৰ পোৱাত সহায় লাভ কৰিব পাৰে বা সহায় কৰিব পাৰে। চৰকাৰী চাকৰিত বিশেষকৈ কৃতিত্ব পাব। আজি পৰিয়ালৰ লোকৰ মাজত উপযুক্ত সমন্বয় আৰু মৰমৰ অনুভৱ হ'ব বুলি কৈছে। আৰু ঘৰখনত এটা ভাল পৰিৱেশ, ধনাত্মক শক্তিৰ প্ৰাধান্য থাকিব। স্বাস্থ্যৰ ক্ষেত্ৰত সংক্ৰমণ বা এলাৰ্জিৰ দৰে সমস্যা হ'ব পাৰে কিছু লোকৰ, গতিকে নিজৰ যত্ন ল'লে ভাল হ'ব। অৱশ্যে অলপ সাৱধানে আপোনালোকক কৈছোঁ যে নিজৰ স্বাস্থ্য পাতিৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰক বুলি কৈছে। আপুনি সুস্থ কৰি ৰাখিবৰ বাবে নিজে চেষ্টা কৰিব লাগিব। শুভ ৰং হ'ব ৰঙা ৰং আৰু শুভ সংখ্যা হ'ব 8। যদি চেনেলটো নতুন হয় ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ দিনটো শুভ দেখা পোৱা গৈছে। আৰ্থিক সুবিধা লাভ কৰিব, হয়তো আজি ক'ৰবাত ভ্ৰমণলৈ যাব পাৰে। আজিৰ দিনটোত ক'ৰবাত ফাংচন হওক বা অন্যান্য কিবা এটা বিশেষ অনুষ্ঠানলৈ যোৱাৰ সুযোগ পাব। আপোনালোকৰ ঘৰত কিছুমান শুভ অনুষ্ঠান হ'ব পাৰে, ভাতৃৰ বিয়া আদি শুভ অনুষ্ঠানত অংশগ্ৰহণ কৰাৰ সুযোগ পাব পাৰে, আত্মীয় বা নিজৰে হওক। আপোনালোকৰ সন্মুখত হঠাতে কোনোবা পুৰণি বন্ধু বা আত্মীয়ৰ আবিৰ্ভাৱ হ'ব পাৰে। কোনোবাই যদি ঋণ বিচাৰে কেতিয়াও আপোনালোকে নিদিব আজিৰ দিনটোত, সেই ধন ঘূৰাই পোৱাৰ ক্ষেত্ৰত বহুত বেছি প্ৰব্লেম হ'ব পাৰে। আজিৰ দিনটোত সঠিক চিন্তা আৰু আত্ম পৰ্যবেক্ষণৰ প্ৰয়োজন বুলি কৈছে। ইয়াৰ দ্বাৰা আপুনি আপোনালোকৰ কামবোৰ সম্ভৱপৰ উত্তম পদ্ধতিৰে সম্পাদন কৰিব পাৰিব আৰু আপোনালোকৰ প্ৰতিভা আৰু ব্যক্তিত্ব মানুহৰ সন্মুখত বিশেষকৈ মুকলিকৈ প্ৰকাশ পাব বুলি কৈছে। আজিৰ সামাজিক কাম কাজতো উপস্থিত থাকিব বুলি কৈছে কিছু লোক। বিশেষ কিছুমান কথাৰ প্ৰতি ধ্যান ৰাখিব লাগিব। আয়ৰ লগতে ব্যয়ৰ পৰিস্থিতিও আপোনালোকৰ থাকিব, অৰ্থাৎ খৰচ আপোনালোকৰ বৃদ্ধি পাব। অৰ্থাৎ আপোনালোকে যিমান টকা ইনকাম কৰিব সিমানখিনি আপোনালোকৰ খৰচো হ'ব পাৰে, গতিকে কিছু ছেভিঙৰ ওপৰতো গুৰুত্ব প্ৰদান কৰিব লাগিব। লগতে কিছু সমস্যাৰ বাবে মনটো অশান্ত হৈ থাকিব পাৰে আজিৰ দিনটোত। গাড়ী চলোৱাৰ সময়ত মোবাইল আদি একেবাৰে ব্যৱহাৰ নকৰিব আজিৰ দিনটোত। এই সময়ত কিছু দুৰ্ঘটনা সংঘটিত হোৱাৰ সম্ভাৱনা আছে, গতিকে ধ্যান ৰাখক এই সময়খিনিত। ব্যৱসায়িক কাম কাজত কিছু সমস্যা আহিব পাৰে। আৰ্থিক অৱস্থা ভাল হ'ব। যিকোনো সিদ্ধান্ত লোৱাৰ আগতে ইয়াৰ সকলো দিশ ভালদৰে চিন্তা কৰাটো নিশ্চিত কৰক। ভাল বেয়া পজিটিভ নিগেটিভ সকলো চাই লওক বুলি কৈছে। নিয়োজিত লোকসকলে এই সময়ত কেৱল সাম্প্ৰতিক পৰিস্থিতিৰ ওপৰত গুৰুত্ব দিব লাগে বুলি কৈছে। পৰিয়ালত কিছু ভাল খবৰ পোৱাৰ পিছত উৎসমুখৰ আপোনালোকৰ পৰিৱেশ সৃষ্টি হ'ব। প্ৰেমৰ লগত জড়িত হৈ নিজৰ কেৰিয়াৰৰ লগত আপোচ নকৰিব বুলি কৈছে। বিশেষকৈ যুৱক যুৱতীসকলে নিজৰ সামৰ্থ্যতকৈ অধিক কষ্ট কৰাটো উচিত নহয় স্বাস্থ্যৰ ক্ষেত্ৰত। ইয়াৰ ফলত আপোনালোকৰ স্বাস্থ্যৰ ওপৰত নেতিবাচক প্ৰভাৱ পৰিব পাৰে। লগতে উপযুক্ত জিৰণি ল'ব লাগিব। শুভ ৰং হ'ব গোলপীয়া ৰং আৰু শুভ সংখ্যা হ'ব 6। যদি চেনেলটো নতুন হয় ছাবস্ক্রাইব কৰি দিব, ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি দিব, কমেণ্ট বক্সত ওম নমঃ শিৱাই লিখি দিব। কুম্ভ ৰাশি, কুম্ভ ৰাশি জাতক জাতিকাসকলৰ আজি আপুনি কিছু কামৰ প্ৰতি আপোনালোকৰ যি একাগ্ৰতা বৃদ্ধি পাব বুলি কৈছে আৰু সেই কাম কাজখিনিৰ প্ৰতি বা যি কামেই নকৰক কিয় তাত আপোনালোকৰ কঠোৰ পৰিশ্ৰম ইতিবাচক ফল আপোনালোকৰ বাবে ওলাই আহিব, গতিকে চেষ্টা কৰি যাব লাগিব। ঘৰৰ ৰক্ষণাবেক্ষণ বা সংস্কাৰৰ সৈতে জড়িত কাৰ্যকলাপসমূহ বিবেচনা কৰা হ'ব। কিছু সময় আমোদজনক আৰু তথ্য সমৃদ্ধ সাহিত্য পঢ়াটো ব্যয় কৰা হ'ব পাৰে বুলি কৈছে। আজিৰ দিনটোত বন্ধু বান্ধৱ আৰু ঘনিষ্ঠ আত্মীয়ৰ সৈতে কিছু সময় কটাক বুলি কৈছে। ইয়াৰ ফলত সম্পৰ্কত ঘনিষ্ঠতা বজাই ৰাখিব পাৰিব। কেৱল বৰ্তমান পৰিস্থিতিত বিশেষকৈ সন্তুষ্ট হওক বুলি কৈছে। এই সময় কোনো পৰিৱৰ্তনৰ সৈতে জড়িত গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণৰ বাবে উপযোগী নহয়। ব্যৱসায়ৰ প্ৰতি বিশেষকৈ সাৱধান হ'ব লাগিব। ব্যৱসায় ক্ষেত্ৰত আপোনাৰ ব্যৱসায়িক পৰিকল্পনা আৰু পদ্ধতি কাৰো আগত প্ৰকাশ নকৰিব, কোনোবাই অপব্যৱহাৰ কৰিব পাৰে। নিয়োজিত লোকসকলে নিজৰ লক্ষ্য পূৰণৰ বাবে আপোনালোকে চেষ্টা কৰি যাওক বুলি কৈছে। এটা ভাল প্ৰতিফলন দেখিব। ঘৰখনত সুখ আৰু শান্তিৰ পৰিৱেশ থাকিব। স্বামী স্ত্ৰীৰ মাজত উৎকৃষ্ট সম্প্ৰীতি থাকিব। অতিৰিক্ত বৈবাহিক সম্পৰ্কৰ পৰা আঁতৰি থাকক। আজিৰ দিনটোত বিশেষকৈ প্ৰেম জীৱনত ভুল বুজাবুজি হ'ব পাৰে। স্বাস্থ্যৰ ক্ষেত্ৰত ডিঙিৰ সংক্ৰমণ আৰু জ্বৰৰ দৰে অৱস্থা হ'ব পাৰে কিছু লোকৰ। ৰোগ প্ৰতিৰোধ ক্ষমতা শক্তিশালী কৰি ৰাখিবৰ বাবে চেষ্টা কৰিব লাগিব। আজি ৰাখি লোকসকলৰ বাবে সফলতাৰে ভৰা দিন হ'ব। বিশেষকৈ ৰাজনীতিৰ ক্ষেত্ৰত আপুনি সফলতা লাভ কৰিব পাৰে। কিছু লোকে সক্ৰিয় ৰাজনীতিত অংশগ্ৰহণ কৰাৰ সম্ভাৱনা আছে। প্ৰতিযোগিতাত আপোনালোকৰ প্ৰতিদ্বন্দ্বীসকল পিছ পৰি থাকিব। দিনটোৰ শেষৰ অংশটোৱে খ্যাতিৰ বৃদ্ধি কৰিব আৰু শুভ ব্যয়ৰ বাবে আপোনালোকৰ দায়ী বুলি কৈছে।
আজি দাম্পত্যৰ জীৱনৰ আপোনালোকৰ শুভ দেখা পোৱা গৈছে। স্বামী স্ত্ৰীৰ মাজত ভুল বুজাবুজিবোৰ দূৰ হ'ব, আপোনাৰ ধন সম্পত্তি বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে। কষ্ট কৰি যাওক, নিশ্চয়কৈ সফল হ'ব। যদি আপোনালোকে আমাৰ এই চেনেলটো নতুন হয় ছাবস্ক্রাইব কৰি দিব, ভিডিঅ'টো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। মীন ৰাশিৰ জাতক জাতিকাসকলৰ আজি দিনটো লাভৰ দিন আৰু আপোনালোকৰ সন্মান বাঢ়িব। আপোনালোকৰ ঘৰত ভাল আপোনালোকৰ পৰিৱেশ সৃষ্টি হ'ব, ঘৰলৈ মানুহ দুনুহ আহ যাহ চলিব। বিশেষকৈ হেৰুৱা ধন বা আপোনালোকে পাবলগীয়া ধন, বাকী থকা ধন আপোনালোকে আদায় কৰা হ'ব। যিকোনো কঠিন সমস্যাও বিশেষকৈ পৰামৰ্শ শক্তিৰে সমাধান হ'ব। আপোনালোকৰ ঘৰত সুখ আৰু সমৃদ্ধিৰ সম্ভৱৰ দেখা পোৱা গৈছে, অত্যন্ত শুভ দেখা পোৱা গৈছে। আজিৰ দিনটোত ঘৰখনৰ পৰিৱেশ ভাল হ'ব বুলি কৈছে। দিনটোৰ বেছিভাগ সময় বিত্তীয় সম্পৰ্কীয় কামত কিছু লোক কটাব বুলি কৈছে। আপুনি আকাংক্ষিত সফলতাও পাব। ঘৰত ইতিবাচকতা থাকিব। সন্তানৰ পৰা কিছু ভাল খবৰ পোৱাৰ পিছত আপুনি সকাহ অনুভৱ কৰিব কিছু লোক। আজিৰ দিনটোত বিশেষকৈ ধ্যান ৰাখিব লাগিব ভ্ৰম আৰু জেদীৰ দৰে আপোনালোকৰ স্বভাৱৰ বাবে। কাৰোবাৰ লগত আপোনালোকৰ সম্পৰ্ক টেঙা হৈ পৰিব পাৰে, কাজিয়া পেচাল হ'ব পাৰে, ভুল বুজাবুজি হ'ব পাৰে। ছাত্ৰ ছাত্ৰীসকলে পঢ়া শুনাৰ ক্ষেত্ৰত অসাৱধান হোৱাটো উচিত নহয়। কিবা এটা গুৰুত্বপূৰ্ণ কথা পাহৰি যাব পাৰে বুলি কৈছে। আজিৰ দিনটোত তাৰ বাবে চিন্তাত পৰিব পাৰে কিছু লোক। ব্যৱসায়ৰ ক্ষেত্ৰত এই সময়ত ব্যৱসায়ৰ সৈতে জড়িত নিৰ্ধাৰিত ভ্ৰমণ পিছুৱাই দিয়াটো বাঞ্ছনীয়। চৰকাৰী কামত খৰখেদা নকৰিব, অভিজ্ঞ ব্যক্তিৰ পৰা পথ প্ৰদৰ্শন ল'ব বুলি কৈছে। নিয়োজিত লোকসকলে নিজৰ লক্ষ্যত উপনীত হোৱাৰ ক্ষেত্ৰত অসুবিধাৰ সন্মুখীন হ'ব পাৰে, বিষয়াসকলৰ পৰা সমৰ্থন পাব। ব্যৱসায়ত কিন্তু ধৈৰ্য বজাই ৰাখিব লাগিব। টকা পইচা বিনিয়োগ কৰাৰ ক্ষেত্ৰত সাৱধান হওক বুলি কৈছে। আজিৰ স্বামী স্ত্ৰীৰ মাজত আৱেগিক আৰু বিশ্বাসৰ সম্পৰ্ক গভীৰ হৈ পৰিব। প্ৰেমৰ সম্পৰ্ক ৰাজহুৱাৰ বাবে ৰাজহুৱা হোৱাৰ বাবে বিশেষকৈ কিছু যুৱক যুৱতীসকলে পাৰিবাৰিক অসন্তুষ্টি সহ্য কৰিব লাগিব বুলি কৈছে। স্বাস্থ্য সম্পৰ্কীয় সৰু সৰু সমস্যা অব্যাহত থাকিব, কিন্তু চিন্তাৰ কোনো প্ৰয়োজন নাই। অলপ সাৱধানে আপুনি নিজৰ স্বাস্থ্য পাতিৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰক। আপুনি সাৱধানে আপোনাক অৰ্থাৎ নিজক সুস্থ কৰি ৰাখিবৰ বাবে চেষ্টা কৰক। শুভ ৰং হ'ব আপোনালোকৰ বাবে নীলা ৰং আৰু শুভ সংখ্যা হ'ব 2 আৰু 9। যদি আপোনালোকে আমাৰ এই চেনেলটোত প্ৰথমবাৰৰ বাবে চাইছে, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আপোনালোকৰ সকলোৰে সুস্বাস্থ্য কামনা কৰিছোঁ। মহাদেৱৰ কৃপাত আপোনালোকৰ আধৰৰ কামখিনি পূৰণ হওক। ওম নমঃ শিৱায়। জয় মা লক্ষ্মী।